সন্ধিয়াৰ 6 বাজিছে আৰু মই মাৰঘৰলৈ যাবলৈ ওলাইছোঁ। মই ৰেডি হ'লোঁ, বাকীটা নেন্সিক উলিয়াই লওঁ আৰু ইয়াত ফ্ৰক পিন্ধালোঁ। তাৰপিছত বোলো গাখীৰ অলপ খুৱাই লওঁ আৰু ইয়াৰ বাইদেউ দিছেনে ফু ফু কৰি আছে, মোক মানে দেখে যে কেতিয়াবা গৰম হৈ থাকিলে ফুৱাই থকা, সেইটো কাৰণে তাইক খোৱা তাইক খাবলৈ দিলে মানে তাই আগত ফু বুলি কৰিবই আৰু, কিন্তু ইমান গৰম নহয়, খাব পৰাকৈ দিছোঁ। হ'লেও তাই আৰু মোক কৰা দেখি তাইও কৰে। তাৰপৰা এতিয়া তাইক চুলিগোচা বান্ধি ল'বলৈ লৈছোঁ আৰু তাই চুলিগোচা মানে মেলি থ'লে গোটেইজনী ঘামি যায়, চুলিগোচা ডাঠো কটাও হোৱা নাই, কাটিব লাগিব, অলপ নিয়ম কৰিবলগীয়া আছে। ছ' জানুৱাৰী ফেব্ৰুৱাৰী মানতহে কটা হ'বগৈ আৰু। আৰু আমাৰ নেন্সিয়ে ক'ৰবাত যাম বুলি ক'লে, ফুফু যাম বুলি ক'লে ধুনীয়াকৈ পাতি দিয়ে, চুলি তুলি বান্ধিবলৈ দিয়ে, ড্ৰেছ পিন্ধাবলৈ দিয়ে। আৰু এইফালে তাইক ফুড দিব লাগে, মই অলৰেডি ফুড দিয়ে থৈছোঁ, তাই গমেই পোৱা নাই। ফুফু যাব যে ছানগ্লাছ উলিয়াইছে পিন্ধিবলৈ, বাইদেউ জনাও হোৱা নাই বাৰু দিনতে পিন্ধে নে ৰাতিয়ে পিন্ধে ছানগ্লাছ, মুঠতে ফুৰিব যাব আৰু সেইটো কাৰণে পিন্ধি মেলি ৰেডি। ওলাই ৰেডি হোৱাৰ পিছত আমাৰ নেন্সি ৰ'বলৈ টাইম নাই আৰু যায়েই তাই, সেয়া বেগ চেগ লৈ মেলি দৰ্জা বন্ধ কৰি ভিতৰত দেউতাকে মোকে থৈ গুচি গৈছে। টাউন পাই এয়া ঘুগুনি পকৰি খাবলৈ ল'লোঁ, খাওঁ খাওঁ লাগি আছিলে মোৰ, লৌনাভো খাই আছে। নেন্সিক বইল ডিমিটাকে হাফ কৰি অলপ তাইক ঘাটত দি দিছোঁ, খাই আছে। ঘৰ নোপোৱাৰ আগত গাঁৱৰে মাহী এজনী ঘৰত সোমালোঁ, মাহীক মানে কাপোৰ এযোৰ ববলৈ দিছিলোঁ আৰু আধিলে, সেইযোৰ মোক দিছে আৰু এইযোৰ মাহীলৈ লৈছে। ভালকৈ কেতিয়াবা আপোনালোকক পিন্ধি মেলি দেখাম বাৰু। ঘৰ আহিলোঁ আৰু এইফালে আমাৰ নেন্সিয়ে আজু এনায়কৰ লগত খেলি আছে, এয়া চকিলত সোমাই সোমাই খেলি আছে। আৰু আমাৰো ভাত খাবৰ টাইম হ'ল, বাইদেউক বিজি ৰাখিবলৈ এনেদৰে তলতে কাঁহীত ভাত কেইটামান দি খেলিবলৈ দি দিছোঁ। আৰু এইফালে ভাত, নিমখ জলকীয়া, এইফালে কবি ভাজি, ফ্ৰাই মাছ আৰু মাছৰ জোল, ভাত খাই লওঁ।